নমস্কার, নিউজ 18 অসম নর্থ ইষ্টৰ বিশেষ অনুষ্ঠান সাইকেল নহয় টিলিঙালৈ সকলোকে স্বাগতম জানাইছো। আর মই বর্তমান উপস্থিত আছো নগাঁও লোকসভা সমষ্টির অন্তর্গত জাগিরোড সমষ্টির গোপালকৃষ্ণ চাহ বাগিচাত। আর যেহেতু সমাগত লোকসভা নির্বাচন, আর এই যে নির্বাচনের প্রাক মুহূর্তত আসলতে এই যে যে কার্যকাল, এই কার্যকালত আসলতে চাহ শ্রমিকসকলে কি পালে, কি পাবলৈ বাকি থাকিল, সেই বিষয়ে আমি জানিবলৈ আহি উপস্থিত হৈছোঁ গোপালকৃষ্ণ চাহ বাগিচাত। আমি এগৰাকী ব্যক্তি আছে, আমি তেওঁৰ পৰা পোনে পোনে কিছু কথা জানিব বিচাৰিম। যিহেতু সমাগত লোকসভা নিৰ্বাচন আৰু এই যিটো কাৰ্যকাল, সেই কাৰ্যকালত দেখা গৈছে যে চাহ শ্ৰমিকসকলৰ বাবে চৰকাৰখনে যথেষ্ট আঁচনি গ্ৰহণ কৰিছে, আচলতে কি সেই আঁচনিসমূহ প্ৰকৃত লাভ কৰিছে নাই? বিজেপি চৰকাৰখন যেতিয়া আহিছিল তেখেতসকলে কৈছিল যে আদিবাসী চাহ শ্ৰমিকসকলক 352.33 দিম বুলি যি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল, কিন্তু আজি 5-6 বছৰ পাৰ হৈ গ'ল, কিন্তু আজি মাত্ৰ 232 টকাহে পাই আছে। কিন্তু এই তেওঁলোকৰ নিজে দিয়া প্ৰতিশ্ৰুতিবিলাক আজি তেওঁলোকে পালন নকৰিলে। আৰু যিহেতু এতিয়া আগন্তুক নিৰ্বাচনসমূহ আহি আছে, এতিয়া আকৌ হয়তো তেওঁলোকে আৰু এই একেইটাই প্ৰতিশ্ৰুতি দি তেওঁলোকে নিৰ্বাচনী বৈতৰণী পাৰ কৰাৰ হয়তো চেষ্টা করব। বিজেপি সরকার কিছু কিছু পরিমাণে হলো বৃদ্ধি করা হয়েছে নাকি বাৰু? হয়, এটো মানিব লাগিব। হয় কিছু আগতকৈ, পুরোনা আগত যেবিলাক সরকার থকা থাকুতে যিমান বৃদ্ধি হয়েছে তাতকৈ অলপ গুণে বৃদ্ধি হয়েছে, সেই কথাটো আমি নুই করব নোৱাৰো। কিন্তু আমি আশা করো আজির দিনত একেবারে ন্যূনতম একেবারে মজুরি এজন শ্রমিকর 525 টকা হব লাগে। আর সরকারের বিভিন্ন আঁচনি আছে, আই বাই ঘর আছে, বা যেন ধরনের বৃদ্ধ পেনশন, মহিলাসকলৰ বাবে বিধৱা পেঞ্চন, তেনেধৰণৰ বহু আঁচনি আছে। সেই আঁচনিবিলাক আচলতে এই বাগিচা অঞ্চলত কেনেধৰণৰ ৰূপায়িত হৈছে? হয়, আই ৱাইৰ ঘৰৰ ক্ষেত্ৰত ক'ব গ'লে এতিয়া চৰকাৰে এখনে আজি কেইবছৰৰ আগত ঘোষণা কৰিছিল যে বাগিচা অঞ্চলত কোনো কাৰো কোম্পানী মেনেজমেণ্টৰ পৰা কোনো মানে NOC ল'ব নালাগে, য'ত আছে তেওঁলোকে তাতে সেই ঘৰসমূহ বনাব পাৰিব। কিন্তু আমাৰ ইয়াত দেখি পাইছোঁ আৰু গোটেই এতিয়া দেখিছোঁ কি মেনেজাৰসকলে কিন্তু NOC দিয়াত মানে অলপ খেলি মেলি কৰে। তো এইটোৰ কাৰণে আমি চৰকাৰখনক অনুৰোধ জনাইছোঁ যাতে চৰকাৰৰ যদি গাইডলাইনছবিলাক যদি কোম্পানীবিলাকে নামানে, তেতিয়াহ'লে আমিতো চৰকাৰকে দোষাৰোপ কৰিব লাগিব, কাৰণ তেওঁলোকে সেইটো প্ৰেচাৰাইজ কৰা নাই। দাদা কি কৰি আছে, আপোনালোকে বহি আছে? আপোনাৰ অলপ কথা পাতিম। সমাগত লোকসভা নির্বাচন আর এইটো যে এইটো কার্যকাল আর কেইদিনমান পিছতেই লোকসভা নির্বাচন অনুষ্ঠিত হব, গতিকে এইটো কার্যকালত আপোনালোকৰ চাহ শ্রমিকসকলৰ বাবে আসলে কেনেকুৱা ধৰণৰ হৈছে, কাম কাজ কেনেকুৱা হৈছে, বা উন্নতি কেনে ধৰণৰ হৈছে, বা কি পাবলৈ বাকী আছে আপোনালোকৰ? চৰকাৰে যিহেতুকে আমাক কৈছিলে প্ৰত্যেকৰে পকী ঘৰ বনাই দিম বুলি পেলাই, হয় নিশ্চয়কৈ দিছে পকী ঘৰ, কিন্তু আমাৰ যোনটো আমাৰ হেৰি 2013 চনতে 8 আগষ্ট তাৰিখে সিহঁতে 13 আগষ্ট তাৰিখে সিহঁতে ঘোষণা কৰিছিলে এটা এটা ঘৰ মানে ঘৰত পায়খানা লেট্ৰিন গোটেইটো মিলি পেলাই বাথৰুমত গা ধোৱা ঘৰলৈকে প্ৰায় আমাৰ 542 স্কোৱাৰ ফুটত হ'ব লাগিছিলে। কিন্তু এতিয়া যোনখন ঘৰ বনাই দিছে সেইটো ঘৰত মানে ইমান নহয়, অকল ঘৰটো বনাই দিছে, কলনী হিচাপে আমাৰ একজাষ্ট নহয় মানে ৰাজহুৱা মানে পায়খানা হেৰি বাথৰুম এইবিলাক বনাই দিছে। আমাৰ সপোনো আছিলে যে আমাৰ বাগিচাবিলাকত এখন এখন হাই স্কুল হওক, দিছে আমাৰ সমষ্টিটো দিছে, আমাৰ জাগিৰোড সমষ্টিটো আমি পাইছোঁ স্কুল এখন। কিন্তু পৰিতাপৰ বিষয় এইটোৱে যে যিকেইটা আমাৰ তাক শিক্ষক হিচাপে দিলে, নিযোগ কৰিলে, তাৰপিছত ইহঁতৰ আমাৰ দুই আমি শুনিছোঁ প্ৰায় আমাৰ স্কুলতে মই প্ৰায় গৈ থাকোঁ, 2-3 জন এতিয়ালৈ ট্ৰেঞ্চফাৰ হৈ গ'ল, তাৰ বিপৰীতে ইয়াত আমাৰ শিক্ষক দিয়া নাই, যিহেতুকে আমাৰ ল'ৰা ছোৱালীখিনি পঢ়াৰ অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে। আৰু কি কি পাবলগীয়া কি থাকি গ'ল আচলতে আপোনালোকৰ, যিসমূহ আপোনালোকৰ ধৰক বিভিন্ন সমস্যা থাকেই, তাৰ ভিতৰত কিছু সমস্যা সমাধান হৈছে বা কিছু হোৱা নাই, কি কি সমাধান হোৱা নাই বাৰু? আৰু পাবলগীয়াটো আৰু বহুত আছে, যেনেকৈ আপুনি কৈছে যে ঘৰৰ পৰা আৰম্ভ কৰি যি আমাক মাটি দিয়াৰ কথা আছিলে, মাটিৰ পাট্টা দিয়াৰ কথা আছিলে, মাটিৰ পাট্টা আমাক এতিয়ালৈকে দিয়া নাই। আৰু কি কয়, আমি আমাৰ বাগানৰ বিশেষকৈ আমি আদিবাসী লোকসকল বেছি আছোঁ, আদিবাসী লোকসকলৰ আমাৰ মূল প্ৰথম দাবীটো হৈছে আমাক জনজাতিকৰণ কৰিব লাগে। গতিকে মই চৰকাৰক পুনৰ ইয়াৰ পৰা আকৌ আপোনালোকৰ অনুৰোধ জনাওঁ যে যি আমাৰ ৰেষ্টিকৰণৰ যি পৰ্যায় চলি আছে সেইটো অতি সোনকালে কৰে যে আমাৰ জনজাতিকৰণটো মৰ্যাদা দিয়ে যেন। Thank you.
হয়, আমি উপস্থিত হয়েছো নগাঁও লোকসভা সমষ্টির অন্তর্গত জাগির বিধানসভা সমষ্টির গোপাল কৃষ্ণ চাহ বাগিচাত। আর এই মুহূর্তে আমার সত্যি কিছু শ্রমিক সকল আছে, আমি পুরা কিছু কথা জানিব বিচারিম। বাইদেউ কাম করে আছে, সরকারের পর কিবা সুবিধা সা সুবিধা পাইছেন? নাই না, একো পোৱা নাই। একো পোৱা নাই? ঘর পোৱা নাই? একো পোৱা নাই। সরকারি একো আসনি আপনাদের পোৱা নাই? না, একো পোৱা নাই। সরকারি কিবা আসনি পাইছে? মই পোৱা নাই একো আসনি। এনে আপনাদের এই বাগিচার কোনো মানুহে পোৱা নাই নেকি? নাই পাইছে, বাকি মানুহ পাইছে। মই পোৱা নাই, মই এটো কারণে মই পোৱা নাই বুঝি। দাদা কাম করে আছে, যেহেতু সমাগত লোকসভা নির্বাচন আর কেইদিনের পিছতে নির্বাচন অনুষ্ঠিত হবো, এই যে কার্যকাল সরকারের, আসলে চাহ জনগোষ্ঠী বা চাহ শ্রমিক সকল হিসাবে, চাহ শ্রমিক হিসাবে আপনাদের কি কি পালে, কি পাবলে বাকি থাকিল? বারো পাব বলে দরমাটে মেইন দরমাটো, যে দিনটো ধর 8 ঘন্টা ডিউটি করে 232 টাকাত নহয়ে অকলে ঘর কাম করে চলাব নয়, অসুবিধা এইটাই আর কি কব। সরকার কিবা আহ্বান জানাব? আহ্বান মানে ধর আদিবাসী আমি কাম করি, যেটা আমাকে যাক সাহায্য দিব লাগে এইবিল দিব লাগে আর আমাকে।